नोएडा के कारण गैलेरिया मॉल में बनी पब में रामायण धारावाहिक के वीडियो को एडिट कर চাহকাপ খাই লওক দেই। এয়া মাজনীয়ে বনাই দিছে দেই, মাজনীয়ে আমাৰ ঘৰত গাখীৰ চাহ মানে অকল মাজনীয়ে খায়। হয় নেকি? অ হয়, মানে গাখীৰ চাহটো মানে তাই বনায়। হয় নেকি? অ বৰ ভাল বৰ ভাল বৰ ভাল।